যোগৰ ধাৰণা। ইয়াতে আম 3টা আছে, ইয়াতে 2টা আছে। 3টা আম আৰু 2টা আম, মুঠ 5টা আম হ'ল। এতিয়া চাবা ইয়াতে বিলাহী 4টা আছে, ভাতকেৰেলা 4টা আছে। 4টা বিলাহী, 4টা ভাতকেৰেলা, মুঠ 8টা হ'ল। ইয়াকে যোগ বোলা হয়। বিয়োগৰ ধাৰণা। বাৰ্বিৰ হাতত 7টা ফল আছে, আম, মৌচুমী। তাৰে পৰা আম 3টা কীৰ্তিনন্দাক দিলে। এতিয়া বাৰ্বিৰ হাতত 4টা মৌচুমী ফল থাকিব। এতিয়া চাওঁ ইয়াতে 8টা আছে বিলাহী আৰু ভাতকেৰেলা মিলি পেলাই। তাৰে 4টা বিলাহী মই তোমাক দিলোঁ, মোৰ হাতত 4টা ভাতকেৰেলা থাকিব, আৰু এইটোৱে বিয়োগ। ধন্যবাদ।